আধুনিক ভ্রাম্যমানৰ যি খাণ্ডাৰী ৰতন লহপৰদেৱৰ স্মৃতি জড়িত যি কহিনুৰ থিয়েটাৰ আজি 49তম বৰ্ষত তেখেতসকলে ভৰি দিছে। আৰু প্ৰযোজক আমি আমাৰ তপন লহপৰ ডাঙৰীয়া খান্দৰীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰিয়ালক আমি সুধো দিলে যি কলা কুশলী আছে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমি অনুভৱ কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তত তেখেতসকলে নাট্য সম্ভাৰ লৈ যি যাত্ৰা আৰম্ভ কৰিব, সেই যাত্ৰাৰ সেই নাটকৰ জৰিয়তে যদি সমাজৰ কিবা এটা পাব পাৰে, সমাজক এটা মেছেজ দিব পাৰে, বাৰ্তা দিব পাৰে, আমি তাকে অনুভৱ কৰিছোঁ। আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা সদায় এই নাট্য গোষ্ঠীলৈ আমাৰ শুভেচ্ছা আছে, সদায় আমাৰ মৰম আছে। গতিকে আমি এটাই প্ৰকাশ কৰোঁ যে তপন লহপৰদেৱৰ পৰিচালনাত বলিষ্ঠভাৱে যি এইখন নাটক পৰিচালনা কৰিছে অসমৰ ৰাইজে আঁকোৱালি ল'ব। আৰু আজি যি 49তম নাট্যবৰ্ষ, সেই নাট্যবৰ্ষ অহা বৰ্ষত তেখেতে ৰূপালী জয়ন্তী পালন কৰিব। আমি অনুভৱ কৰিছোঁ তেখেতসকলে শতবৰ্ষ গৰকিব, যেতিয়ালৈকে ভ্ৰাম্যমান জীয়াই থাকিব আমি অনুভৱ কৰিব পাৰি আমাৰ নাট্য সম্ভাৰ জীয়াই থাকিব বা আমাৰ কৃষ্টি সংস্কৃতি জীয়াই থাকিব। আৰু এই ভ্ৰাম্যমান জীয়াই ৰখাৰ স্বাৰ্থত আমাৰ অনাগত সময়ত আমাৰ যি তপন লহপৰদেৱ আছে কনিষ্ঠ প্ৰযোজক, তেখেতকে আগভাগ ল'ব বুলি আমাৰ দৃঢ় বিশ্বাস। বৰ্তমান পাঠশালাত বহুকেইখন নাটক হ'ল, আপোনাৰ কিন্তু কহিনুৰ বহুত পুৰণি, আপুনি কি ক'ব? আৰু আবাহন যিহেতু পাঠশালাৰ পৰা প্ৰায় গুচি যোৱাৰ দৰে হৈছে, আৰু এই ক্ষেত্ৰত কিবা ক'ব নেকি? আমি সৰুৰে পৰা আচলতে আবাহন থিয়েটাৰ আৰু কহিনুৰ থিয়েটাৰ নাটক চাই ডাঙৰ দীঘল হৈছিলোঁ। আৰু সেই সময়ত বিভিন্ন ধৰণৰ মেছেজ আছিল, বাৰ্তা আছিল সমাজৰ কাৰণে। গতিকে এতিয়া আমি দেখিছোঁ কিছু কিছু ভ্ৰাম্যমানক মানে নাটকৰ আচলতে কি হৈছে, দাক্ষিণাত্যৰ চিনেমাৰ নিচিনা পৰিৱৰ্তিত হয়। আচলতে আমাৰ থিয়েটাৰ গোষ্ঠীৰ কাৰণে আটাইতকৈ দুৰ্ভাগ্যজনক ঘটনা, অসমীয়া যি আমাৰ কৃষ্টি সংস্কৃতিৰ কাৰণে দুৰ্ভাগ্যজনক ঘটনা। গতিকে মই মোৰ বেছি নাটকৰ জ্ঞান নাই যদিও কিছু সীমিত সংখ্যক জ্ঞানৰ পৰা আমি অনুভৱ কৰিছোঁ যে আবাহন কহিনুৰৰ যি প্ৰযোজনা, সেই প্ৰযোজনা আচলতে বলিষ্ঠভাৱে আমি এটা সময়ত দেখিবলৈ পাইছিলোঁ। গতিকে এতিয়াও আমি দেখিছোঁ কিছুমান মৌলিক নাটক বা ভাল ভাল নাটক, সমাজক যি সংবাদ দিব পৰা নাটক, অভিনীত নাটক এতিয়া প্ৰতিষ্ঠিত হৈ আছে। গতিকে অনাগত সময়ত এই দুখন নাটকৰ লগতে ভ্ৰাম্যমানৰ যিকেইখন নাটক আছে, আমাৰ ৰাজলক্ষ্মী থিয়েটাৰ এতিয়া নতুনকৈ আগবাঢ়িছে, আমাৰ ইয়াৰে এই ৰাজমুকুট থিয়েটাৰ আছে, গতিকে প্ৰত্যেক নাট্য গোষ্ঠীলৈ মই অনুৰোধ জনাইছোঁ যাতে অসমৰ ৰাইজক এটা যিকোনো ক্ষেত্ৰতে হাঁহিৰ খোৰাক দিব পৰা হওক বা এটা মেছেজ দিব ভাল নাটক তেওঁলোকে যে উপস্থাপন কৰি পেলাই দৰ্শকক দিব, মই তাকে আশা কৰিছোঁ। আৰু যেতিয়া ভ্ৰাম্যমান নগৰী নাট্য নগৰী বুলি কয়, শিক্ষা নগৰী বুলি কয়, গতিকে পাঠশালাত আত্মপ্ৰকাশ ঘটা এই নাট্য দলকেইটাই যাতে অনাগত সময়ত অসমৰ ৰাইজৰ সমাদৰ লাভ কৰিব পাৰে বা তেখেতসকলে বিস্তৃতভাৱে ৰাইজৰ আগত এটা বাৰ্তা দাঙি ধৰিব পাৰে, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। হয়, ধন্যবাদ। দাদা কি ক'ব, 49 বছৰ হ'ল কহিনুৰ থিয়েটাৰৰ, কি অনুভৱ কি ক'ব? কহিনুৰ থিয়েটাৰ যি কহিনুৰ যিগৰাকী উজ্জ্বল ৰত্ন, এইধৰণে কহিনুৰ থিয়েটাৰ আজিও আছে। এয়া 49 সংখ্যক যিটো এইটো নাটকৰ জয়যাত্ৰাৰ যি প্ৰথম দিন, আৰু এই দিনটোত ইয়াত লোকেল অকাৰণ্য, কাৰণ কহিনুৰৰ প্ৰতি যি মানুহৰ যি এক বিশেষ যি এটা আস্থা আছে, কহিনুৰ যি কথা ভিতৰত আছে, এই কথা আজি এইধৰণে প্ৰতীয়মান হৈছে। ইয়াত গোটেই যিটো আমাৰ প্ৰেক্ষাগৃহত লোকেল অকাৰণ্য হৈছে আৰু সকলোৱে শৃংখলাবদ্ধভাৱে নাট ভোগ কৰি আছে। তাৰ পৰা ক'ব পাৰি যে নাট অতি সুন্দৰ নাট বৰ্তমান হৈ আছে, এই কথাটো আমি সকলোৱে স্বীকাৰ কৰিব পাৰি। অহাবাৰ কহিনুৰ থিয়েটাৰৰ 50 বছৰ হ'ব সোণালী জয়ন্তী, আৰু এই বৰ্ষৰ বাবে সকলোৱে কিন্তু মাৰ বান্ধি থিয় দিছে যাতে সেই বৰ্ষত এটা বিশেষ বৰ্ষ হয়, কাৰণ 1933 চনত আমাৰ এই পাঠশালাতে ভ্ৰাম্যমানৰ জন্ম হৈছিল শুক্লকৰ ডাঙৰীয়াৰ নেতৃত্বত। আৰু একেধৰণে এই কহিনুৰ থিয়েটাৰৰ যে ভ্ৰাম্যমান থিয়েটাৰ আধুনিক ৰূপ দিছিল লহপৰদেৱে, গতিকে এই থিয়েটাৰৰ জৰিয়তে যাতে এক বিশেষ বাতাৱৰণ সৃষ্টি কৰিব পাৰি, সমগ্ৰ অসমৰে থিয়েটাৰ যি উদ্যোগ আছে, এই উদ্যোগে কিন্তু আমাৰ থলুৱাসকলক নিযুক্তিৰ ক্ষেত্ৰতে হওক প্ৰত্যক্ষভাৱে বিশেষভাৱে এক বিশেষ এটা ৰূপৰেখা তৈয়াৰ কৰি আগুৱাই দি আছে। গতিকে আমি থিয়েটাৰ যিখিনি আছে তেওঁলোকক অতি সুন্দৰভাৱে চলাই নিয়াৰ ক্ষেত্ৰত প্ৰত্যেকে সহায় সহযোগিতা আগবঢ়াই দিব লাগিব, আৰু তেতিয়াই হয়তো আমি অসমীয়াৰ যিটো স্বাভিমান, অসমীয়াৰ যিটো দায়িত্ব, আমাৰ যিটো কৰ্তব্য, সেইটো কাৰ্যত পৰিণত হ'ব। সুন্দৰ, ধন্যবাদ দাদা।